নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আলোচনা কৰিবলৈ লোৱা প্ৰধান বিষয়টো হৈছে ড-১ SCERT আসামৰ 2017ৰ এণ্ট্ৰেন্স এক্সামৰ পেড কুৱেশ্যন পেপাৰখন। হয় বন্ধু বান্ধৱীসকল, তোমালোকে যিকোনো এটা এণ্ট্ৰেন্স এক্সাম দিয়াৰ আগত সেই এক্সামৰ প্ৰিভিয়াছ কুৱেশ্যন কেনেকুৱা আহিলে সেইবিলাক যদি তোমালোকে ডিছকাছ কৰা বা আলোচনা কৰি পঢ়া, তেনেহ'লে তোমালোকে পৰীক্ষাত উত্তীৰ্ণ হোৱাত অধিক সহায় হয়। গতিকে বন্ধু বান্ধৱীসকল, মই যিহেতু ড-১ এণ্ট্ৰেন্স এক্সামৰ বাবে সম্পূৰ্ণ প্ৰিপেৰেশ্যন তোমালোকক চলাই আছোঁ, তাৰ বাবে আজি সেই ড-১ এক্সামত 2017নো কেনেকুৱা ধৰণৰ কুৱেশ্যন পেপাৰ আহিছিলে সেই সম্পৰ্কে আলোচনা কৰিম। বন্ধু বান্ধৱী, ইয়াৰ লগতে মই প্ৰত্যেক দিনাখনে 15টা 10টা এনেধৰণৰ কুৱেশ্যন দি পিনে গোটেই 2017ৰ পৰা 2020লৈকে কুৱেশ্যন পেপাৰ যিমানখিনি কুৱেশ্যন আহিছিলে সকলোবিলাক ডিছকাছ কৰি দিম আৰু 2021ৰ এখন মডেল কুৱেশ্যনো প্ৰস্তুত কৰিম, যাৰ পৰা 60-70 কুৱেশ্যন অহাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। গতিকে বন্ধু বান্ধৱীসকল, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যদিহে ড-১ এণ্ট্ৰেন্স এক্সামত পাছ কৰোঁ বুলি ভাবে। বলক তেনেহ'লে আজি কুৱেশ্যনখনৰ মাজলৈ সোমাই যাওঁ 2017ৰ। তো আজি প্ৰথম ভাগৰ 2017 কুৱেশ্যন পেপাৰ প্ৰথম ভাগটোলৈ আহিছোঁ। প্ৰথম প্ৰশ্নটো আহিছে, পঞ্চৰত্নৰ পৰা গুৱাহাটী, যোৰহাট, ডিব্ৰুগড়ৰ মাজেৰে চৈখোৱাঘাটলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথটো হ'ল NH-40, NH-31, NH-52 আৰু NH-37। বন্ধু বান্ধৱীসকল, ইয়াৰে কিছুমানে হয়তো জানিব পাৰে আনচাৰটো আৰু কিছুমানে নাজানিব পাৰে। ইয়াৰ প্ৰকৃত আনচাৰটো হ'ব NH-37, ডি নম্বৰ অপশ্যনটো শুদ্ধ হয়। তোমালোকে এইবোৰ লিখি থবা। দুই নম্বৰতে আহিলে, নামঘোষা কোনে ৰচনা কৰিছিলে? এইটো একদম সহজ কুৱেশ্যন বন্ধু বান্ধৱীসকল, ক্লাছ 10ৰ পৰা আৰম্ভ কৰি গোটেই কিতাপতে লিখা আছে যে নামঘোষা হৰিদেৱে ৰচনা কৰিছিলে নেকি? নাই কৰা। শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰিছিলে নেকি? নাই কৰা। দামোদৰদেৱে ৰচনা কৰিছিলে নেকি? নাই কৰা। নামঘোষা কোনে ৰচনা কৰিছিলে? মাধৱদেৱে ৰচনা কৰিছিলে। তাৰপাছতে আহিলে, এইডছ সংক্ৰমিত নহয়। বন্ধু বান্ধৱীসকল, ইয়াত প্ৰশ্নটো দিছে যে এইডছ সংক্ৰমিত নহয়, অৰ্থাৎ এই চাৰিটাৰ ভিতৰত তিনিটাৰ দ্বাৰাই এইডছটো সংক্ৰমিত হয় আৰু এটাৰ দ্বাৰাহে সংক্ৰমিত নহয় বুলি কৈছে। গতিকে অপশ্যনকেইটা আছে তেজৰ বিনিময়ৰ জৰিয়তে। প্ৰথমতে মই তোমালোকক জনাইছোঁ, এইডছটো এনেকুৱা ধৰণৰ সংক্ৰমিত ৰোগ ভাইৰাছ হয় যাৰ মানে স্পৰ্শৰ জৰিয়তে ভাইৰাছটো ইফাল ইফাল হয়, এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ এই ভাইৰাছটো কি হয়, টাছ কৰিলে, হাতেৰে চুলে সংক্ৰমণ হয়। গতিকে সেইফালৰ পৰা সংক্ৰমিত বুলি কোৱাৰ লগে লগে তোমালোকে গম পাবা যে সেইটো এজন ব্যক্তিৰ পৰাই আন এজন ব্যক্তিলৈ সোঁচৰা বেমাৰ হয়। গতিকে এজন ব্যক্তিয়ে আন এজনক চুলে বা ওচৰলৈ গ'লে বা অন্য কিবা থু খেকা গচকিলে এইটো ৰোগ হয়। তেনেহ'লে তোমালোকে যদিও বা এইডছৰ বিষয়ে নাজানা, কিন্তু সংক্ৰমিত বুলি কোৱাৰ লগে লগে তোমালোকে আনচাৰটো জানিবও লাগিব, তাতে গম পোৱা যায় তোমালোকে আইডিয়া কৰি ল'বা। এক নম্বৰতে আহিলে, এতিয়া অপশ্যনটো চাওঁ, তেজৰ বিনিময়ৰ যোগেদি। অবভিয়াছলি এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ যদি তেজ দিয়া তুমি হ'বই যদিহে তেওঁৰ এইডছ আগতে ৰোগী হৈ থাকে। দুই নম্বৰতে আহিলে যৌন মিলনৰ যোগেদি। ইয়াৰ জৰিয়তে যিহেতু এজন ব্যক্তিয়ে আন এজনক ব্যক্তিৰ কাষত চাপে, সেইটো কাৰণে এইটো হোৱাটো হ'ব পাৰে, সম্পূৰ্ণ সম্ভাৱনা থাকে। তিনি নম্বৰতে আছে মহে কামুৰিলে, এইটো এটা আছে। চাৰি নম্বৰতে আহিলে গৰ্ভফুলৰ মাজে, ইয়াৰ জৰিয়তে হ'ব পাৰে। কিন্তু মহে কামুৰিলে, এজন মহে আন এজন ব্যক্তিক বা এজন ব্যক্তিক কামুৰিলে ই এইডছ সম্ভাৱনা নাথাকে, কাৰণ মহেহে কামুৰিছে, এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তি টাচ হোৱা নাই। মহে কামুৰিলে আমাৰ কি হ'ব পাৰে? মেলেৰিয়া হ'ব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মহে কামুৰিলে, চি নম্বৰ অপশ্যনটো শুদ্ধ হয়। ৰঙা গ্ৰহ বুলি কাক জনা হয়? ৰঙা গ্ৰহ বুলি কাক জনা হয় বন্ধু বান্ধৱীসকলে? ইয়াৰ অপশ্যনত আছে শনিগ্ৰহ, মংগল গ্ৰহ, ইউৰেনাছ গ্ৰহ আৰু শুক্ৰ। ইয়াৰ বন্ধু বান্ধৱীসকল, ইয়াৰ প্ৰকৃত উত্তৰটো হ'ব মংগল গ্ৰহ। বন্ধু বান্ধৱীসকল, মংগল গ্ৰহক ৰঙা গ্ৰহ হয় বুলি ক্লাছ 8ৰ কিতাপত লিখা আছে। তোমালোকে সেইটো কাৰণে মই অলপ টিপ্ছ দিম কেনেকৈ পঢ়িব লাগে। আজি জাষ্ট আমি কুৱেশ্যন পেপাৰখন ডিছকাছ কৰোঁ। পাঁচ নম্বৰতে আহিলে, ভাৰতবৰ্ষৰ ভূখণ্ডত আক্ৰমণ কৰা প্ৰথম ইউৰোপীয় ব্যক্তিজন কোন? ভাৰতৰ ভূখণ্ডত আক্ৰমণ কৰা প্ৰথম ইউৰোপীয় ব্যক্তিজন হৈছে ভাস্কো দা গামা, মাৰ্ক পোল্ক, আলেকজেণ্ডাৰ আৰু গ্ৰাহাম বেল। ভাস্কো দা গামাই ভাৰতলৈ ফুৰিবলৈ আহিছিলে, তেওঁ কেতিয়াও প্ৰথম ব্যক্তি আক্ৰমণ কৰাজন নহয়, হ'ব নোৱাৰে। গ্ৰাহাম বেল, তেখেতে আৱিষ্কাৰক এজন, তেখেতেও নহয়, মাৰ্ক পোলো নহয়। গতিকে ইয়াৰ উত্তৰটো হ'ব আলেকজেণ্ডাৰ, অপশ্যন নম্বৰ বিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ। তাৰপাছতে আহিলে চাইনা নেহৱাল
জড়িত হৈ থকা খেলবিধ কি? চাইনা বিষয়ে কৈ দিয়াৰ লগে লগে সকলোৱে মনত উদয় হয় যে বেডমিণ্টন। গতিকে বন্ধু বান্ধৱীসকল, এইটো চকু মুদি সকলোৱে কৈ দিব যে বেডমিণ্টন চাইনা নেহৱালে খেলে। GST সম্পূৰ্ণকৈ লিখি আপোনালোকে BJP চৰকাৰ অহাৰ পাছৰ পৰা GST সকলোৱে শুনি আহিছে। কিন্তু GST নো কি? GST হৈছে গুড এণ্ড চেল টেক্স, হয়নে নহয়? নহয়। গুডছ এণ্ড ছাৰ্ভিচ টেক্সেশ্যন, হয়নে নহয়? গুডছ এণ্ড ছাৰ্ভিচ টেক্স, হয়নে নহয়? নিশ্চয় হয়। গতিকে বন্ধু বান্ধৱীসকল, GST তোমালোকে শুনি আহিছা, কিন্তু আজি GST সম্পূৰ্ণ অৰ্থ লিখিবলৈ আহিছে। গতিকে GST সম্পূৰ্ণকৈ লিখিলে হ'ব গুডছ এণ্ড ছাৰ্ভিচ টেক্স। তাৰপাছতে আহিলে স্বচ্ছ ভাৰত অভিযান আৰম্ভ কেতিয়া হৈছিলে? বন্ধু বান্ধৱীসকল, নিশ্চয় তোমালোকে জানা স্বচ্ছ ভাৰত অভিযান কেতিয়া হৈছিলে, আমাৰ কোন মন্ত্ৰী অহাৰ পাছত হৈছিলে স্বচ্ছ ভাৰত অভিযান? আমাৰ নৰেন্দ্ৰ মোদী অহা পাছৰ পৰাই স্বচ্ছ ভাৰত অভিযান আৰম্ভ হয়। গতিকে 2 অক্টোবৰ 2014, অৰ্থাৎ 2 নম্বৰ অপশ্যনটো ইয়াৰ শুদ্ধ। 2 অক্টোবৰ 2014 পৰা স্বচ্ছ ভাৰত অভিযান আৰম্ভ হৈছিল। তাৰপিছতে আহিলে জালিৱানৱালাগত ক'ত অৱস্থিত? জালিৱানৱালাবাগ ক'ত অৱস্থিত? জালিৱানৱালাবাগত সাধাৰণতে জনা যায় যে পঞ্জাৱী শিখ মানুহবিলাকক বা অন্যান্য সেই মানুহখিনিক সাধাৰণতে হত্যা কৰা হৈছে। জালিৱানৱালাগত নৰহত্যা হৈছিলে। গতিকে বন্ধু বান্ধৱীসকল, তাততো কোনো অসমীয়া মানুহ মৰা নাছিলে বা তাত কোনো ধৰণৰ এনেকুৱা বেলেগ মানুহক আক্ৰমণ কৰা নাছিলে, যিহেতু তোমালোকে যি ভিডিঅ' বা অন্য যোগে গম পাইছাই, সেইফালৰ পৰা আইডিয়া লগাব পাৰিবা যে জালিৱানৱালাবাগ ক'ত অৱস্থিত। পঞ্জাৱীসকলেই মৰিছিলে তাত, পঞ্জাৱীসকলক বহুত পঞ্জাৱী হত্যা কৰা হৈছিলে। তাৰপাছত আহিলে অসমৰ ৰাজ্যিক চৰাই কি? এইটো আপোনালোকে নিশ্চয় জানে, কাৰণ অসমৰ ৰাজ্যিক চৰাই কি হয়? পাৰ হয় নেকি? নহয়। হাঁহ হয় নেকি? হয় হাঁহ, কিন্তু বেলেগ হাঁহ। তাৰপাছত আহিলে ঘৰ চিৰিকা হয় নেকি? নহয়। আমাৰ অসমৰ ৰাজ্যিক চৰাই হৈছে দেওহাঁহ। কি বন্ধু বান্ধৱীসকল? দেওহাঁহ। নমস্কাৰ বন্ধুবান্ধৱীসকল, বাস্তৱ এডুকেশ্যনৰ নতুন এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, এতিয়াৰ পৰা আপোনালোকে মোবাইলত কোনো ধৰণৰ ৰিচাৰ্জ কৰিব নালাগে। হয় বন্ধুসকল, ঠিকে শুনিছে, আপোনালোকৰ মোবাইলত মই ৰিচাৰ্জ কৰি দিম, কিন্তু তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লাগিব আৰু ভিডিঅ'সমূহ সম্পূৰ্ণকৈ চাই ভিডিঅ'সমূহৰ যোগেদি আপোনালোকে কি বুজি পালে সেয়া কমেণ্টত লিখিব লাগিব, আৰু মই সেই কমেণ্ট চাই আপোনালোকৰ 10 জনক নিৰ্বাচন কৰিম, আৰু সেই 10 জনৰ 25 তাৰিখে মই আপোনালোকৰ মোবাইলত ৰিচাৰ্জ কৰি দিম। আৰু আপোনালোকে যদি ভাবে যে চেনেলটোৰ কাৰণে আৰু কিবা কৰোঁ, তেনেহ'লে আপোনালোকে যদি চেনেলটো শ্বেয়াৰ কৰে আৰু আপোনাৰ লগৰ 10 জনক ভিডিঅ'সমূহ চোৱাব পাৰে, তেনেহ'লে আপোনালোকক নিৰ্বাচন কৰা হ'ব আৰু বছৰেকত 1 প্ৰতিনিধিক নিৰ্বাচন কৰি 1 গ্ৰাহকক নিৰ্বাচন কৰি 1টা এণ্ড্ৰইড মোবাইল ফ্ৰীকৈ দিয়া হ'ব।